গুড মৰ্ণিং নমস্কাৰ আপোনালোক সকলোকে ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু ৰাতিপুৱা মই আগতে এক গিলাচকৈ পানী খাইছিলোঁ মানে শুই উঠি ব্ৰাছ কৰি কিন্তু আজিৰ পৰা মই ভাবিছোঁ কি মই এক বটল পানী খাম ট্ৰাইক দিম আৰু খাব কাৰণে কি হয় আৰু এতিয়া আমুক এনেকৈ নিজে ব্ৰাছ কৰিব দি মই অলপমান ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ ব্ৰেকফাষ্টত মই আমুৰ কাৰণে বনাইছোঁ অ'টছ আৰু এইটোও হয় ডিটক্স ৱাটাৰ ইয়াতে গোটা জিৰা আৰু ডালচিনি আছে আৰু লগতে বনাইছোঁ এইটো ব্ৰেড ট'ষ্ট পূৰা দুটা ছাইডত বাটাৰ মাৰি এইখিনোৱাৰ মানে কোনো আশাই নাই আৰু ব্ৰেকফাষ্ট খোৱাৰ আগত দুজনে এনেকৈ বহি অলপমান পানী খাইছোঁ আৰু আপোনালোকক কৈছিলোঁ যে মই আজি এক বটল পানী পূৰা খতম কৰিম তো সেইটোকে ট্ৰাই কৰি আছোঁ খাবৰ কাৰণে আৰু আমুকো মই এক বটল পানী দিছোঁ আৰু আমুৰ লগত বহি এনেকৈ পানী খোৱা কাৰণটো হৈছে কি মই খাই থকা দেখিলে তাইয়ো মানে ধুনীয়াকৈ পানীখিনি খায় সেইকাৰণে মই তাইৰ লগতে বহি সদায় পানীকণ খাওঁ ব্ৰেকফাষ্ট খোৱাৰ পৰা মোৰ মাজৰখিনি অলপমান ভিডিঅ' কৰিবলৈ থাকি গ'ল কাৰণ তাইক মই খোৱাই বোৱাই অলপমান খেলিবলৈ দি ল'ৰালৰিকৈ কামখিনি কৰি ল'লোঁ কাম অলপ আছিলে আৰু তাৰপিছত এতিয়া বাজিছে চাৰে বাৰটা আৰু মই তাইক দিছোঁ অলপমান ফ্ৰুটছ খাবলৈ তাই ইমান খোৱাত ভাল নহয় তথাপিও জোৰ কৰি কৰি অলপ অলপকৈ দিবলৈ চেষ্টা কৰোঁ আৰু আজি ফ্ৰুটছত মই দিছোঁ আপেল আৰু মৌচুমী কি খাই আছা আপেল এই মৌচুমীটো কলমা বুলি ভাবিছে মানে অৰেঞ্জ মানে কমলা কমলা বুলি ভাবিছে তাই কমলাটো কমল কলমা বুলি কয় আমুক সেনেকৈ ফ্ৰুটছ খাবলৈ দি মই ভাবিছোঁ অলপমান ভাতত লাগোঁগৈ আজি বৰ বিশেষ এটা একো বনাবলগীয়া নাই ভাতটো এটি বহাবলৈ আছে ইমান বেছি গৰম পৰিছে ভাবিছোঁ আমুক টেঙা দৈ ভাত খুৱাই দিওঁ তাই এনেও টেঙা দৈ ভাত খাই বিৰাটেই ভাল পায় আৰু পেটটো ঠাণ্ডা হ'ব তাই টেঙা দৈ ভাত খাই যদি আৰু মই নিজৰ কাৰণে কি বনাম এনেও অকলে বনাই অকলে খায় এনেও ভাল নালাগে সেইকাৰণে ৰাতি অলপমান চিকেন আছে ত' সেইটোতে মই ভাতকেইটা খাম ন আজি একো কাম নাই ইমান বনাবলৈ নুকিছে তাকে তুমি ফ্ৰুটছ খোৱা মই মামম বনাওঁকে অ'কে দেই দুষ্ট দুষ্ট হাঁহিটো দিলেই আকৌ ন মোৰ ভাত ভাত হৈ গ'ল আৰু মই খায়ো ল'লোঁ আমুে ফল মূল খাই থকা টাইমতে মই ভাত ভকাই খাই ল'লোঁ আৰু এতিয়া বাজিছে আঢ়ৈটা মই গা ধুলোঁ আৰু আমু গা ধুই ৰেডি ন মই গা ধ তো গা চা ধুই ৰেডি আৰু এতিয়া মই আমুক লাঞ্চ কৰাম আৰু লাঞ্চ কৰি মেলি তাইক অলপমান শুবলৈ দিম সামু কৰিবলৈ দিম ন সেনেকৈ সামুকো ল আপোনালোকক শুই পেলাই ডেমো দেখাইছে তো এনেকৈ এতিয়া তাইক মই দৈ ভাত খুৱাম কি খাব আৰু এয়া আমুৰ দৈ ভাত তাই মিঠা দৈটো ভাল নাপায় তাই টেঙা দৈ ভাল পায় আৰু ইয়াতে মই একোৱেই নিদিওঁ দৈ আৰু ভাত অকল তাই এনেকৈয়ে খাই ভাল পায় তো এনেকৈ তাইক মই দিম এতিয়া আহা তোমাৰ মমম হৈ গ'ল আই যা ব'লা অঁ হ'ব দিয়া আহাঁ বহা ইয়াতে মোক মামাং খাবলৈ কৈ আছোঁ ন বেয়া কথা নহয় এনেকৈ নাপায় নহয় মোক মা কি কৈছিলোঁ মামাই কি কৈছিলে মামাম খাওঁতে কি কৰিব দিছিলে এনেকৈ কৰিব মানা কৰিছিলে ন আহা এফালে আহাঁ গুড গাৰ্ল ন কাম কাম ইমান দুষ্ট কৰা তুমি লোৱা গুড গাৰ্ল গুড গাৰ্ল নাপায় ধনুকে খোৱা তোমাৰ ফেভৰেট হয় চোৱা ভাল লাগিছে এতিয়া এইটো ৰাসমলাই মই গোবিন্দ ধামৰ পৰা প্লেইন দৈ অৰ্ডাৰ কৰোঁতে লগতে এইটো অৰ্ডাৰ কৰিছিলোঁ খাবৰ কাৰণে বহুত দিন মিঠা খোৱা নাই মিঠা একচুৱেলি মই এভইডেই কৰোঁ অলপ ইমান বেছি মিঠা আমি ঘৰত নাখাওঁ খালে গুৰটোৱে খাওঁ চেনীটো অলপ এভইড কৰোঁ তো সেইকাৰণে বহুত দিনৰ পিছত ভাবিলোঁ অলপমান খাওঁ আৰু

জেগাত থোৱা ধুনুকৈ যোৱা গুড গাৰ্ল ন তুমি ক'ত আছিলে তাতে আছিলা ন থৈ দিয়া ধুনুকৈ থৈ দিয়া গুড গাৰ্ল আৰু ভালকৈ থৈ দিয়া সেইখিনি থৈ দিয়া ধুনীয়াকৈ ভেৰি গুড এনেকৈ গুড গাৰ্ল হ'লে ভাল লাগে ধুনীয়াকৈ কিতাপটো নমু নমু কৰি থবা হা নমু নমু কৰি থ'বা হা কিতাপটো অঁ গুড গাৰ্ল হ'ব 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 থৈ দিয়ক চব থৈ দিয়ক আৰু এতিয়া সামু কৰিবা হ'ব এতিয়া পঢ়িবা ঠিক আছে পিছত পঢ়ি ল'বা অঁ সামো কৰি উঠি পঢ়িবা দেই ভাল চাই ধনু ছোৱালীজনী নে থৈ দিছা দিয়া দিয়া আৰু এতিয়া মই আৰু আমু অলপমান ৰেষ্ট ল'ম আমু সদায় দুপৰীয়া অলপমান শুৱে আৰু তাই শুলে ময়ো কেতিয়াবা তাইৰ আগতে ৰেষ্ট লৈ লওঁ আৰু নহ'লে যি কাম বাকী থাকে সেয়াও কৰোঁ তো আজি এইবোৰ কাম নাই সেইটো কাৰণে আমি দুইটাই সামৰি দিম আৰু এতিয়া ইভিনিং তাই শুই উঠাৰ পিছত মই তাইক অলপমান মাখানা ঘিউত ফ্ৰাই কৰি দিছোঁ অলপমান গাখীৰৰ লগত আৰু তাইৰ লগত যে দিনটো কেনেকৈ পাৰ হৈ গমেই নাপাওঁ ইমান যে নাটক দেখাই থাকিব পাৰে কি কৰি আছা তুমি কি পিঠি কৰিছা আৰু এয়াই হৈছে আজি আমাৰ ডিনাৰ আমু পুৰিকৈ খাব আমুয়ে এনেও ৰুটি পুৰি খাই ভাল পায় আপোনালোকক কৈছিলোৱেই আৰু মই আটাৰে বনাইছোঁ পুৰি ময়দাটো একচুৱেলি মই অলপ কম ইউজ কৰোঁ কেক চেক বনালেও ঘৰত মই আটাই বেছি ইউজ কৰোঁ আৰু বনাই থাকোঁতে ভিডিঅ' কৰা নহ'ল বনোৱাৰ পিছতহে দিয়া হৈছে কাৰণ এটা হাতে বনাই এটা হাতে ভিডিঅ' কৰিবলৈ অলপ প্ৰব্লেম হৈ যায় সেইকাৰণে বনোৱাৰ পিছত আপোনালোকক দেখাইছোঁ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ কাইলৈ আকৌ লগ পাম আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ ডু ছাবস্ক্ৰাইব দ্য চেনেল আশা কৰোঁ আপোনালোক সকলোৱে আমাৰ আমুক আৰু আমাক এনেকৈ সদায় মৰম আৰু ছাপৰ্ট কৰি যায়